পিছত আহিম, পইচা নাই থাকিবলৈ, সঁচাই পইচা নাই, নাজানো, গৰীব লোক, হাম হাম গৰীব হে, হাম গৰীব হে, মে গৰীব হু, মে গৰীব হু। নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু ফেচবুক পেজত যোনে ভিডিঅ' চাই আছে ফেচবুক পেজলৈকে স্বাগতম জনাইছোঁ। মই বহিছে হাতত, অঁ তো পোনপ্ৰথমে সকলোকে হেপী ভেলেণ্টাইনছ ডে। মই মোৰ ভেলেণ্টাইনক লৈ আজি আহিছোঁ ফুৰিবলৈ। ক'ত আহিছোঁ? ইয়াত আহিছোঁ নামেৰি কন্যাকাত। তো ভালেই লাগিছে ৰিজৰ্টটো, কোনো নাই, আমি দুইটাই কিন্তু অকল, মানে তাই মোক অহা লৈ লাগিছে, কি মোৰ কাৰণে গোটেই ৰিজৰ্টটো বুক কৰি দিছা নেকি, কোনো মানুহ নাই, কৈছোঁ য়েছ তোমাৰ কাৰণে গোটেই ৰিজৰ্ট বুক হৈ গৈছে আজি। তো বলক অলপ আপোনালোকক ৰিজৰ্টটো দেখাই দিওঁ আৰু খানাও অৰ্ডাৰ দিছোঁ, ইয়াতে খাম তাৰপিছত ইয়াৰ পৰা ওলাই যাম। বলক চাংঘৰ আছে এইটো, হাঁ মানে এই চাংঘৰটোক দেখাইছোঁ ৰ'বা, আপোনালোকে যদি আহে ইয়াতে এইটো চাংঘৰত উঠি আৰামছে বিন্দাস টাইম স্পেণ্ড কৰিব পাৰিব। গছৰ ওপৰত চাংঘৰ, এই তুমি ঝুলনা ঝুলি আছা, এইটো চব ক'ত গ'লা? এ সৰু পোৱালি চা, সৰু পোৱালি ঝুলনা ঝুলি আছে, নুঝুলিবা বেছি, এই বাঁহটো ভাঙি পোখা, কিন্তু ভাঙি পৰিলে সেই কৰি আছা তুমি, হাঁ সৰু পোৱালি নিচিনা, এইটো চা, চাবা আকৌ ভাঙি চাঙি পৰিলে আৰু কি হালকা আছে, নপৰে দিয়া, এতিয়া তেনেকৈ বহি খাব পাৰি ইয়াতে, দে নালাগে নালাগে, আহিছোঁ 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 আহিছোঁ, মই বান্ধি ল'ব পৰা নাই তোমাক বান্ধি ল'বলৈ, আহা নামা জলদি, নামা, অঁ লাহে লাহে ভৰি দিয়া, শ্বৰ্ট এটা লওঁ, হা ইয়াতে এয়া কেম্পিং কৰিবলৈ ইয়াতে টেণ্টবিলাক ৰখা আছে, কেম্পিং টেণ্ট থাকিবা নেকি আজি, হা থাকিব মন গৈছে, হা এই লেটাৰ আছে চাগে, হ'ব দিয়া হ'ব দিয়া, এই ইমান হ'ব দিয়া, নাপায় আৰু ইমান কেম্পিং, ইয়াতে আহিলে কৰিব, প্ৰাইচটো নাজানো মই কিমান হ'ব, কিন্তু আহিলে ইয়াতে কেম্পিং কৰিব পাৰিব আৰু, ব্লগাৰ কি ইয়াতে কেম্প চাইডৰ বাহিৰৰ এনেকৈ মানে ষ্টে আছে, হোটেল ষ্টে টাইপ, ৰুম ষ্টে আৰু এনেকুৱা কেম্প, সুধিছিলোঁ মই 2000-2500 কৈছে, আৰু যদি আপোনালোকে কেম্পিং কৰে কেম্পিংটো মানে পাৰ পাৰ্চন 600 আৰু গ্ৰুপত যদি আহে তেতিয়া 400-500 হৈ যায় আৰু। তো ভিডিঅ'টো কেনেকৈ পালে জনাব, আৰু ভিডিঅ'টো আজি ইয়াতে এণ্ড কৰি আছোঁ, বিশেষ একো নাই দেখাবলৈ, খানাৰ প্ৰাইচ বহুত ৰে, যিমান টকা লয় সিমান, মুৰ্গী নিচিনা লাগিছে, অঁ ভাল লগা নাই, খানাটো মোৰ পচন্দ হোৱা নাই, তথাপিও আহিছোঁ এটা ভিডিঅ' এটা বনাইছোঁ আৰু, পজিটিভ নেগেটিভ দুয়োটাই ফিডবেক দিছোঁ আৰু পিছফালে এইখিনি থকা ঘৰ। তো ভিডিঅ'টো ইমানতে শেষ কৰোঁ, যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ফেচবুক পেজটো ফ'ল' কৰি ল'ব, আৰু কিবা ক'বা, তাই ৰীল আহিব ইনষ্টাগ্ৰামত গৈ ৰীল চাই ল'ব তাই, ঠিক আছে, বাই বাই।